গহপুৰৰ জালুকবাৰীত সাতগৰাকী আইলম্বা মহিলা আৰু দুটা বগা ঘোঁৰা সৰ্বত্ৰে অসমত এতিয়া এয়াই চৰ্চা চলি আছে প্ৰকৃততে ঘটনাটো কি হৈছিল আৰু যিহেতু বগা ঘোঁৰাক ভগৱান ৰূপে তেওঁলোকে পূজা অৰ্চনা কৰিছিল জালুকবাৰীত আৰু তাৰপাছত ঘোঁৰাৰ গৰাকী ওলাল ঘোঁৰাৰ গৰাকীয়ে কোৱা মানে তেওঁলোকৰ ঘোঁৰাটো কেইদিনমান পূৰ্বে হেৰাইছিল তাৰপাছত এই জালুকবাৰী অঞ্চলত পালেহি আৰু এই মুহূৰ্তত আমাৰ সৈতে আছে আইলম্ভা দুৰাকীকৈ মহিলা আৰু গাঁৱৰ কেইগৰাকীমান মহিলা আছে আমি গোটেই বিষয়টো তেওঁলোকৰ পৰা জানিম আচলতে প্ৰকৃততে হৈছিলে কি আপোনাৰ ওচৰলৈ আহিছিলোঁ যিহেতু আপুনি আই সেই সেইকেইটা দিনত আপোনাৰ গাত আছিলে গতিকে এতিয়া গোটেই ঘটনাটো সমগ্ৰ অসমেই দেখিছে চাইছে টিভি চেনেলসমূহত গতিকে কি হৈছিল প্ৰকৃততে ঘটনাটো ইতিমধ্যে যি ঘোঁৰাক আপোনালোকে ভগৱান ৰূপে পূজা কৰিছিল সেই ঘোঁৰা গৰাকী ওলাল তেওঁলোকে লৈ গ'লহি গতিকে কি ক'ব বিচাৰিব আপুনি মই এটাই ক'ম যে আমাৰ গাত আই ঠিক দিছিলে ঠিক দিয়াৰ পিছত মানে অলপ দিন হ'ল হোৱাৰ পাছত গাঁৱৰ মানে ৰাইজে আমাক মানে ভাবুকি বুলি কৈছিলে আমি ভেকশ্যন কৰিছোঁ বুলি কৈছিলে ভান্দক কৰিছিলোঁ বুলি কৈছে গাঁৱৰ আধা ৰাইজে মানে একাংশ ৰাইজ নাম নাজানো কাৰণ কেলৈ আমি অসুস্থ হৈ থাকোঁ সময়ত তাৰপিছত তেতিয়া আমাৰ আইগৰাকী আৰু আমাৰ মানে লগত থকা আই গিগৰাকী মানে গোপিনীগীগৰাকীয়ে আমি সকলোৱে মিলি লৈ আমি নামঘৰত ধ্যান কৰিলোঁ যে আমাক যে ইমান অপমান কৰিছে আমাক যে অন্ধবিশ্বাস বুলি কৈ মানে অপমান দিয়াৰ আগতে দিছে সেইকাৰণে আমি ধ্যান কৰি প্ৰমাণ দেখুৱাবলৈ বিচাৰিলোঁ সেই অন্ধবিশ্বাস বুলি অন্ধবিশ্বাস বুলি কৈছিলে সেইকাৰণে আমি নামঘৰত গৈ গোপিনী আৰু আইসকলে গৈ আমি ধ্যান কৰিলোঁ যে আমাক দেখুৱাই দিব লাগে আৰু আমাৰ ডাঙৰ আয়ে মানে ৰাতি নিজৰ ধ্যানত থাকিলে যে প্ৰভু তুমি আমাক দেখুৱাই দিয়া সেই তেনেকৈ কোৱা পাছত মানে ৰাতিপুৱালৈ আমি বিচনাতে আছিলোঁ ডাঙৰ আই আৰু মই আৰু এয়া এনেই আমি পাতি লৈছিলোঁ সাতনিয়াল কিন্তু মোৰ বাইদেউ এইখন ঘৰ ৰাতিপুৱা পাঁচটা বজাত মানে দুজন মানে ডাঙৰীয়া আৰু আই আহি ঠিক দিলেহি এইড আপোনাক এটা প্ৰশ্ন সোধোঁ যিহেতু তাৰ পূৰ্বে আপোনালোকৰ গাঁৱৰে এগৰাকী যি ভাষ্য প্ৰদান কৰিছিলে আমাৰ কেমেৰা সন্মুখত তেওঁ কৈছিল যে এদিন আগতেই আইসকলে ক'লে যে ডাঙৰীয়া ৰূপত দুটা ঘোঁৰা আৱিৰ্ভাৱ হ'ব পাছদিনা গতিকে সেই কথাটো কিমান দূৰ সত্য বা কেনেদৰে তেওঁ জানিলে যে আগতীয়াকৈ যে ঘোঁৰা আহিব ভগৱান ৰূপত এই কথাটো কি ক'ব সেইটো মিছা কথা সেইটো ক'ব নোৱাৰে মানে সেইটো তেওঁ ভুল কৈছে তেওঁ এটাই কৈছে যে মোৰ গৰ্ভত ঘোঁৰা বহিছে এনেকৈ কৈছে ঘোঁৰা লৈছোঁ বুলি কৈছে মই ঘোঁৰা লৈছোঁ কিন্তু ডাঙৰ গৰাকীয়ে কৈছে যে আইসকলে কৈছে যে কাইলৈ এনেদৰে ভগৱান ৰূপত দুটা ঘোঁৰা আহিব আৰু সেইমতে পাছদিনা সেইটো কথা মই নাজানো তেতিয়া গম নাপাওঁ মই অসুস্থ তেওঁ ঘোঁৰা আহিলে তেওঁ আহি ইয়াত উপস্থিত হ'ল তেওঁ গম নাপালে ল'ৰালৰিকীয়া নিউজটো হ'ল তেওঁ কৈ দিলে কথাটো যে তেওঁলোকে সপোনত দেখিছে বুলি ক'লে কিন্তু সপোনত দেখাটো নহয় নামঘৰত গৈ যেতিয়া নামঘৰত বহি মণিকূতলৈ চাই আইসকল আৰু আমি গৈ পেলাই ক'লোঁ যে ভগৱান তুমি প্ৰভু যদি আছা আহাঁ আমাৰ লগত আমাক সাহস দিয়া আমাক সাহস দিয়া তেতিয়া আমি সাহস পাম তুমি থাকিলেহে আমি সাহস পাম কিন্তু আমাক মানুহে বহুত অপমান কৰিছে আমি ভান্দক বুলি কৈছে কিন্তু আমি সহ্য কৰিব পৰা নাই প্ৰভু তুমি আহা আমাৰ লগত ভান্দক বুলি আচলতে কিয় ক'লো ক'লে মানে নেমানে আই মনা নাই ভান্দক সেইটো আৰু ইমান দিন থাকে নেকি আৰু এটা ৰাইজৰ প্ৰশ্ন একাংশই ক'ব বিচাৰিছে মই সেই প্ৰশ্নটো আপোনালোকৰ মাজলৈ লৈ আহিছোঁ যে বিজ্ঞানৰ যুগত এনেদৰে এনেকুৱাবিলাক সম্ভৱ জানো ৰাইজে আপোনাৰ বিভিন্ন প্ৰশ্ন কিন্তু কৰিছে সেইটো আমি নাজানো আমাৰ ককা আজো ককা আইতা আমাৰ মা দেউতা মৰি গ'ল আমাৰ আইক তেনেকেই মানে আমি যেনেকৈ মানিছোঁ হয়তো ধনী মানুহে নামানিব পাৰে আমি গাঁৱলীয়া মানুহ দুখীয়া মানুহ আমি ভগৱান আইক মানিছোঁ আমাৰ কাৰোবাৰ কিবা এটা অসুখ হৈছে আমি ঘটনাটো বহলভাৱে প্ৰচাৰিত হ'ল ঘোঁৰা দুটাক লৈ ঘোঁৰা দুটাক লৈ কিন্তু আমিও নাজানিছিলোঁ যে ঘোঁৰা ৰূপত ডাঙৰীয়া আহিব আমি ভবা নাই সঁচাকৈ আহিব বুলি আমি নামঘৰত টুতি মিনতি কৰি আহিলোঁ আইসকলে ক'লে আমাৰ লগত ডাঙৰীয়া আহিলে আমি যাওঁ তেওঁ কেনেকৈ গম পালোঁ আমিতো দেখিব আমি নৰমনিছ আমিতো দেখা নাই আমি আহিলোঁ আহি ৰাতি আমাৰ ঘৰতে শোলে তেওঁ এওঁ শোলে তাৰপিছত শোৱাৰ পিছত ৰাতিপুৱা আমি উঠাই নাই ইফালে ৰাস্তাত চিঞৰ বাখৰ হৈছে ল'ৰা ছোৱালীয়ে ঘোঁৰা দেখিছে ঘূৰা খালে এইফালেদিয়ে আহিলে ওলাই আহি কিন্তু এটা ঘোঁৰা মতা এটা ঘোঁৰা মাইকী কিন্তু তেতিয়া মানুহে কৈছে এগৰাকী আই এয়া ডাঙৰীয়া সেইটো বুলি পেলাই মানে যেতিয়া আহিলে আই শুই আছিলে চিঞৰ বাসৰ শুনি আই উঠি আহিলে এওঁ দেখিলে এওঁ আহিলে আমিও আহিলোঁ গোটেই আমাতকৈ মানে আইসকলতকৈ বেলেগ মানুহ আগতীয়াকৈ আহিলে ঘোঁৰা দুটাক আপোনালোকে পূজা অৰ্চনা কৰিলে ঘোঁৰা দুটা এইফালে আগে আগে গৈছে পিছে পিছে ডাঙৰ আইয়ে চিঞৰিছে যে আহি গ'ল ডাঙৰীয়া আহি গ'ল আহি গ'ল চব মানুহ ওলাই আহিলে গৈ সেইখিনি মানুহ ঘৰত সোমালেগৈ সোমোৱাত য'ত মালিকই ঘূৰা হওক বা কোনোবা মন্দিৰই ঘূৰা হওক ঘোঁৰাকেইটাও যে ইমান শান্তশিষ্টভাৱে থাকিলে সৰু অকণমান বাচ্ছা এটাইও ঘোঁৰা ভৰি চুব পাৰিলে প্ৰত্যক্ষ কৰিছে আৰু সেৱা কৰিব পাৰিলে কিন্তু কোনোবা ঘোঁৰা এটাক পিছ ভৰি বা আগ ভৰি চুবলৈ দিবনে কিন্তু আমি ভগৱান বুলি মানিছোঁ কাৰণে তেওঁ শান্ত হৈ থাকিলে তেতিয়া কোনে কেনেকৈ গম পাইছে নেজানো আমি ধূপ জ্বলাইছোঁ সেৱা কৰিছোঁ কিন্তু আমি কোৱা নাই যে ভগৱান আবিৰ্ভাৱ হৈছে ভগৱান স্বৰ্গৰ পৰা আহিছে বুলি আমি কোৱা নাই বহুতে আৰু প্ৰশ্ন তুলিছে যে আই যা যেতিয়া গাত লম্ভে গাঁৱলীয়া সমাজত ই এক বিশ্বাস জনবিশ্বাস আছে একাংশৰ মাজত আই লম্ভিলে আচৰণসমূহ তেনেকুৱা হয় জানো বুলিও বহুতে প্ৰশ্ন কৰিছে আমাৰ ইয়াত হয় কাৰণ তেওঁ গাত ছোৱালীৰ পৰা যিগৰাকী ডাঙৰ তেওঁলোকৰ ককিলাত ঘৰ তেওঁৰ মাকৰ ঘৰত দহ বছৰ বয়সৰ পৰা তেওঁ গাত হৈছে তাৰপৰা ইয়াত ঘৰটো আছিলে তেতিয়াও তেওঁ হৈছে আমি পাই আহিছোঁ তেওঁক আমি তেনেকেই ধূপ ধূনা নাম আই নাম তেনেকৈ আমি মান্তি কৰাওঁ কিন্তু কোনো মানুহৰ ঘৰততো কাকো গৈ গালি গালাজ পৰা নাই তেওঁলোকক ইমান অশান্তি কিয় দিব লাগে পুলিচ পৰ্যন্ত থানা পৰ্যন্ত আইসকলৰ কথা কৈছোঁ ভগৱানক ভগৱান এতিয়া মন্দিৰত পূজা কৰিছে শিৱ বাবাক পূজা কৰিছে দুৰ্গাক পূজা কৰিছে তেওঁলোকতো মূৰ্তিহে তেওঁলোককো ভগৱান বুলি মনা নাই জানো মানিছেনে নাই চবেইতো পূজা কৰিছে সাক্ষাততো শিৱ বাবাক পোৱা নাই মূৰ্তিভাগকে মানিছে শিৱ বাবা বুলি আজি দুৰ্গা মূৰ্তিটোকে দুৰ্গা মা বুলি মানিছে কিন্তু তেওঁলোকৰটো দেখুৱাব নোৱাৰে যেতিয়া যেতিয়া ঘোঁৰাৰ মালিক ওলাল তেতিয়া আপোনালোকে মনত কি ভাৱ আহিলে আমি নাজানো ঘোঁৰা মালিক ওলাইছেনে নাই আজিও নাজানো ঘোঁৰা মালিক থাকিবই আমি সেইদিনাও কৈছোঁ ইমান দেৰি মালিক উলিওৱা নাইনে কিন্তু এতিয়া কোন মালিকে নিছে কি কথা আমি গম নাপাওঁ নিশ্চয় আৰু এগৰাকী আই আছে মোৰ সৈতে তেওঁৰ গাটো আয়ে দেখা দিছিলে আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব এয়া এওঁলোকে কৈছে সেয়া এওঁলোকক কোৱাখিনি সত্যই হয় আৰু মোৰ ঘৰটো ইয়াত নহয় মোৰ মাৰ ঘৰ ইয়াত হয় মই মোৰ এই ৰেলগেটত ঘৰ হয় মোৰ ইয়াত মানে ঘোঁৰা ওলোৱা দিনাখনৰ কথা কৈছোঁ তাৰ আগৰখিনি বাৰু নকওঁ দেই তাৰ আগত কিন্তু মোক আয়ে কৈছিলে যে মোৰ গাত তেওঁৰ বোলে তেজ আছে আমাৰ মা আগত কৈছিল আমাৰ ছোৱালী গাত মোৰ তেজ আছে কিন্তু এই গাঁওখনত কি হৈছিল মোক মায়ে ভয়তে মোক কোৱা নাছিলে মানে যে মই কিজানি মই আকৌ ভ্ৰম হৈ মই আহি যাওঁ সেইটো কথা মোক কোৱা নাছিলে আৰু মই তেতিয়াতো মোবাইলত একো হোৱা নাই তেতিয়া মই একো গমো পোৱা নাছিলোঁ কিন্তু মই ৰাতি সপোনত মই দেখি আছিলোঁ তিনি চাৰিদিনমান দেখি আছিলোঁ মোক বগা কাপোৰ পিন্ধি মানুহকেইজনী মানে মানে মোৰ ওচৰত যায় বহে আৰু এদিন মানে ৰাতি সেইদিনাখন মোক মাতিছেগৈ এনেকৈ এনেকৈ গৈ মাতিছে সপোনত তাৰ আগৰ সপোনটো মই তাৰ মোৰ সেইখন ঘৰতো কৈছোঁ মাকো কৈছোঁ মায়ে কৈছে তই চিন্তা নকৰিবি ভয় নকৰিবি এনেকৈ কয় তাৰপিছত সিদিনাখন মাতিছে সেইদিনাখন মোৰ মানে পিছদিনাখন মই উঠিবই নোৱাৰা হ'লোঁ বিচনাৰ পৰা তেতিয়া মা মোৰ সেইদিনাখন মোৰ মোবাইলত বেলেঞ্চ নাই মায়ে ফোন কৰিলে মই তেতিয়া মই কান্দি কান্দি গৈছোঁ মা মোৰ এনেকুৱা হৈছে মোৰ একদম গোটেই গা বিষ আৰু মোক কালি সপোনত মোক মানুহ এগৰাকীয়ে মাতিছেহি মই যাব লাগিব ক'ৰবালৈ মই নোৱাৰিছোঁ থাকিবলৈ তেতিয়া যে ইয়াৰ পৰা কোনোবা গৈছিলে মোক আনিবলৈ কেনেকৈ আহিলোঁ মই সেইটো নাজানো মোৰ ভৰিত চেণ্ডেল নাই ঘৰত যিটো অৱস্থাত আছোঁ মই ইয়াত আহি পাইছোঁহি তাৰপিছত ইয়াত মই যে যেতিয়া সুস্থ হৈ উঠিলোঁ দেখিলোঁ আমাৰ ঘৰতে হৈছিলে বহুত মানুহ মই তেতিয়া আচৰিত মই ইয়ালৈ আহিলোঁ কেনেকৈ বহুত মানুহ তেতিয়া তাৰপিছত সেইখিনি হৈ গ'ল তেতিয়া মই সুস্থোঁ আৰু মই এতিয়া যেনেকৈ আছোঁ তেনেকুৱা হয় তাৰপিছত মোৰ ঘৰলৈ মই আকৌ গুচি গ'লোঁ তাৰপিছত এই ঘূৰা ওলোৱা দিনাখন তেতিয়া তাৰ আগদিনাখন ৰাতিও মানে কিবা মোৰ গাটো অলপ ভাল নলগা নিচিনা হৈ আছিলে মনটো ভাল লগা নাছিলে তাৰ ঘূৰা ওলোৱা দিনাখন ৰাতিপুৱা মই সেইদিনাখনো মোৰ কিন্তু বেলেঞ্চ নাই হা তেতিয়াতো হৈ গ'ল এমাহ মানুহ মোৰ বেলেঞ্চ নাছিলে সেইদিনাখন তাৰপিছতে মই তেতিয়া আমাৰ ভাইটিৰ পৰা মাক ফোন কৰিলোঁ তেতিয়া মোৰ পূৰা কিবা খং উঠি আছিলে গাটোহে মই ঘৰত কাম কৰিব পৰা নাছিলোঁ তাৰপিছত মাক ক'লোঁ মা আমাৰ ডাঙৰাই কিবা হৈছে নেকি গাঁৱত কিবা হৈছে নেকি বাৰু মোৰ গাটো মানে ভাল লগা নাই তেতিয়া মায়ে ক'লে একো নাই মই তেতিয়া মাক গালি পাৰিছোঁ কিবা এটা হৈছে মোক কিয় নাই কোৱা বুলি মই ফোন কাটি দিলোঁ তাৰপিছতে তেতিয়া মোৰ মানুহজন বাহিৰত থাকে মানুহজনে মোক ফোন কৰিলে মই তেওঁৰ লগত কথা পতা নাই মই কৈছোঁ মোৰ মাক ফোন লগাই মোক কনফাৰেঞ্চ কৰি দিয়া মই মাক কিবা এটা সুধিম তেতিয়া তেওঁ ফোন লগাই দিলে মাক কৈছোঁ তুমি মিছা কৈছা মোক তাত কিবা এটা হৈছে আৰু মোক কিয় কোৱা নাই তেতিয়া মায়ে তেতিয়া মানে ভাবিছে মই কিবা এটা গম পাইছোঁ তুমি নাকান্দিবা আমি গৈ আছোঁ তেনেকৈহে ক'লে তাৰপিছত মাহঁত গ'ল তাৰপিছত মই কেনেকৈ তাৰ পৰা আহিলোঁ সেইটোও মই নিশ্চয় কি ক'ব যিহেতু অসমত গতিকে এটাই কথা ক'ম ওলাইছে নিউজবিলাকত যে কৈছে ঘোঁৰাহাল লৈ গৈ পেলাই আমি দোকানে দোকানে পইচা উঠাইছোঁ এইটো এটা বিজনেচ কিন্তু সেই প্ৰমাণটো কোনোবাই দিব পাৰিবনে নাই ফটোত খহ ফটো সহ আমি কোন দোকানত গৈছিলোঁ সেইটো আমাৰ চকুত পোৱা নাই যদি একাংশ ক'ৰবাত ওলাইছে সেইটো আমি অৱগত নহয় ক'ত গৈছে আমি সেইদিনা গৈছোঁ আইসকল যায় থানলৈ নামঘৰলে আমি গৈছোঁ জালুকবাৰী ইটাৰ পৰা থালি পুখুৰী নামঘৰত আইসকল গৈছে আমাক লগত লৈ যায় তেওঁলোকৰ ফটকে হয় ফটকৈ পৰি যায় তেতিয়া আমি ধৰিবলৈ চাৰি পাঁচজনী মানুহৰ ওচৰত ৰাইজক শেষত কি কি ৰাইজক এটাই ক'ম বেয়া কমেণ্ট নিদিয়ক তেওঁলোকে নেমানে নেমানক কিন্তু আমি ভগৱান বা আই বুলি আমি মানিছোঁ আমি গুড়া গীতাক আমি ডাঙৰীয়া বুলি মানিছোঁ আমি বিচাৰোতে পাইছোঁ

হয় ধন্যবাদ জনাইছোঁ হয় আৰু এনেদৰে হয় এনেদৰে আমি তেওঁলোকৰ লগত আই কেইগৰাকীৰ লগত কথা পাতিবলৈ চেষ্টা কৰিলোঁ গাঁৱৰ দুই এগৰাকী মহিলাৰ লগতো আমি কথা পাতিলোঁ তেওঁলোকে তেওঁলোকৰ যিখিনি কথা সেইখিনি আমাৰ মাধ্যমেৰে জনাবলৈ চেষ্টা কৰিলে ৰাইজক